সকলোকে কি খবৰ পাই আপোনালোকৰ ভালনে? আশা কৰোঁ আপোনাৰ ভালে আছে। আজি বনাবলৈ যে চেংমৰা, এয়া চেংমৰা লৈছোঁ, এফালে আলু এটা আৰু পিঁয়াজ এটা লৈছোঁ। চেংমৰাখিনি এতিয়া গুচাই লওঁ, আলু আৰু পিঁয়াজখিনিও গুচাই লওঁ। তাৱাখন পতাৰ পাছত তেল ঢালি লৈছিলোঁ, তেলখিনি গৰম হোৱাৰ পাছত এয়া নহৰু খুন্দি লৈছিলোঁ, দি দিছোঁ। কাটি লোৱা পিঁয়াজখিনি আলুখিনি দীঘল দীঘল কাটি লৈছিলোঁ, দি দিছোঁ এতিয়া ইয়াতে। এতিয়া হালধি অকণমান দি লৈছোঁ, তাৰপাছতে দি ল'ম নিমখ অকণমানো। দিছোঁ কাশ্মীৰী লাল মিৰ্চ পাউডাৰ অকণমান, আৰু এয়া দিছোঁ ধনিয়া পাউডাৰ অকণমান। বেছি মছলা দিয়া নাই, অলপমানে দিছোঁ আৰু লাল মিৰ্চ আৰু ধনিয়াটো। এইখিনি অকণমান দেৰি ভজাৰ পাছতে মই এতিয়া চেংমৰাখিনি দি দিওঁ। চেংমৰাখিনি দিয়াৰ পাছতে এতিয়া মই কাটি লোৱা বিলাহী দি লৈছোঁ। বিলাহীখিনি দিয়াৰ পাছতে ঢাকনখন মাৰি গেছটো মিডিয়াম কৰি এইখিনি সিজিবলৈ দিম। এতিয়া অলপতে পাছত ঢাকনখন খুলি চাইছোঁ, বিলাহীও গলি গ'ল, আলু ধুনীয়াকৈ সিজি গ'ল, আৰু অকণমান ঢাকনখন লগাই আৰু অকণমান সিজিবলৈ দিম। তাৰপাছতে নমাই দিম আৰু এইখিনি হৈ গ'ল মোৰ চেংমৰা আলু বিলাহী চব্জিকণ। এতিয়া গেছটো অফ কৰি লওঁ। সকলোৱে বনাই, মই কেনেকৈ বনাইছোঁ তাকেই দেখালোঁ আপোনালোকক। আপোনালোকে বাৰু চেংমৰা খাই নাখায়, খাব লাগে, এইবিলাক ভাল খালে মানে।